Hello everyone and good morning from ooty. So বৰ্তমান মই মোৰ হোষ্টেলত আছোঁ আৰু ৰাতি ভাইট টোপনি বহুতেই ভাল আহিছিল আৰু গোটেই হোষ্টেলখনত মই অকলে আছিলোঁ আৰু এতিয়া টাইম হৈছে 9:30 11টা বজাত মোৰ চেক আউট আছে আৰু 12টা বজাত মোৰ ট্ৰেইন আছে উটিৰ পৰা কুনুৰলৈকে টয় ট্ৰেইন তো মই এতিয়া ৰেডি হওঁ টয়লেট ক্লিন হয় পাৰফেক্ট আৰু একো নাই শ্বেয়াৰিং টয়লেট হয় বাট অ'কে মই অকলে আছোঁ তো লাইক একো প্ৰব্লেম নাই 5 মিনিটছ মই ৰেডি হওঁ কাৰণ গৈ পেলাই মই ব্ৰেকফাষ্টটো কৰিব লাগিব চ' মই ৰুমৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া গৈ আছোঁ ৰেল ষ্টেচন তাতে গৈ ব্ৰেকফাষ্ট কৰিম কাৰণ গা বহুতেই বেয়া লাগি আছে মোৰ যোৱাকালি জ্বৰ উঠাৰ কাৰণে মই 2টা পেৰাচিটামল খাই দিলোঁ আৰু এতিয়া ৰাতিটো ঠিক হৈ গ'ল বাৰু বাট এতিয়া বহুত বেছি উইক ফিল কৰি আছোঁ তো ভালকৈ ব্ৰেকফাষ্ট কৰিব লাগিব নহ'লে মোৰ ট্ৰিপৰ মাজতে যদি আৰু গা বেয়া হৈ যায় তেনেহ'লে গোটেই ট্ৰিপটো বৰবাদ হৈ যাব চ' এতিয়া যাওঁ ব্ৰেকফাষ্ট কৰোঁ কালি চিন্তা হৈ আছে এইখিনিতে অলপ বানপানী হৈছিলে পানীখিনি শুকালে নাই বা ত' ইয়াতে এখন আছে থাণ্ডাৰ ৱৰ্ল্ড ফৰ কিডছ বাহুবলী চ' ইয়াতে হৈছিল যোৱাকালি আচলতে বৰষুণতে পানী জমা হৈ গৈছিলে ত' ৰাতি ডিনাৰ কৰিব যাওঁতে মই ইফালেদি গৈছিলোঁ ৰাস্তা দি ষ্টেচনতে থেংক গড আজি পানী শুকাই গ'ল বাট পানী নুশুকালেও কেছ নাছিলে মই ইফালেদি যাব পাৰিলোঁ হয় বাট মোৰ ATM যাব লাগে ATMৰ পৰা পইচা ওলাব লাগিব মোৰ লগত অনলি 150 ৰুপিজ আছে চ' ফাৰ্ষ্ট ATM এণ্ড দেন ব্ৰেকফাষ্ট এণ্ড দেন টয় ট্ৰেইন চ' আজি মই গৈ আছোঁ আচলতে কুন্নুৰ আৰু কুন্নুৰৰ পৰা মই যাম কইম্বাটুৰ চাওঁ কি হয় এতিয়ালৈকেতো এইটোৱে প্লান আছে খিচিৰি অৰ্ডাৰ কৰিছিলোঁ বাট মই খাব নোৱাৰিলোঁ তো এতিয়া আকৌ এবাৰ দোচা অৰ্ডাৰ কৰিছোঁ তো মই মোৰ টিকেট অনলাইনত কৰি লৈছিলোঁ তো তাৰ কাৰণে 150 পে' কৰিছোঁ থাৰ্ড ক্লাছৰ কাৰণে আৰু মোৰ কোচ নাম্বাৰ হৈছে D1 চ' ইয়াতে গৈ বহি থাকোঁ আৰু মোৰ ট্ৰেইন টাইমিং হৈছে 12:15 কুন্নুৰ গৈ পাম 1:15 1 ঘণ্টাৰ জাৰ্ণি চ' ফাইনেলি মোৰ ট্ৰেইন আহি গ'ল ফাৰ্ষ্ট ক্লাছ এইটো D1 17 তো 12:15 হৈ গ'ল আৰু ট্ৰেইন আমাৰ ষ্টাৰ্ট হ'ব Finally, Kunnur rail station. So finally, Kunnur rail station. আৰু এতিয়া যাব লাগে মই বাছ ষ্টেণ্ডলৈকে কুন্নুৰৰ পৰা কইম্বাটুৰ এতিয়া বাছ ষ্টেণ্ড চাওঁ কিমান দূৰ হয় ইয়াৰ পৰা ট্ৰেইন জাৰ্ণিটো অসম আছিলে 1 ঘণ্টাৰ জাৰ্ণি আছিলে যাৰ কাৰণে মই পে' কৰিছিলোঁ 150 ৰুপিজ লাইক ভিউজ বহুত ধুনীয়া আছিলে ওৱান অফ দ্য বেষ্ট এক্সপিৰিয়েঞ্চ মোৰ উটিত বাকীটো লাইক নৰ্মেল যিবোৰ চাইট চিন আছিলে বাট ট্ৰেইন জাৰ্ণিটো ধুনীয়া আছিলে বহুত
এতিয়া বাছৰ কাৰণে ৱেইট কৰোঁ বাছ ষ্টেচন আহি পালোঁ চ' কেইটা বজাত আছে বাছ কইম্বাটুৰলৈকে ফাইনেলি বাছ পাই গ'লোঁ টু কইম্বাটুৰ ফাইনেলি 2.5 Turn left onto Dr. Nanjapa Road. আৰু মোৰ হোটেল বুক কৰিছোঁ গান্ধী পাৰ্ক আৰু বাছে নহয় দিলে গান্ধীপুৰামত তো ইয়াৰ পৰা আৰু এখন বাছ লৈ যাব লাগিব হয় আহিয়ে টেম্পাৰেচাৰ কমপ্লিটলি চেঞ্জ হৈ গ'ল ৱেডাৰ য'ত উটিত আছিলে 13 ডিগ্ৰী চেলচিয়াছ ইয়াতে 32 তো এতিয়া বাছ এখন লওঁ লোকেল বাছ আৰু গান্ধী পাৰ্কলৈকে যাওঁ ইয়াৰ পৰা 4.1 কিলোমিটাৰ দেখুৱাই আছে তো ইয়াত তুলতে গম পালোঁ যে 7 নম্বৰ বাছত যাব লাগিব গান্ধী পাৰ্কত আৰু এইটো হৈছে অপজিটত আছে যাওঁ এতিয়া আৰু দৌৰা দৌৰি কৰোঁতে মই পানীৰ বটলটো পাহৰি গ'লোঁ বাছত আৰু বা কি পাহৰিলোঁ এতিয়া ৱেইট কৰোঁ ইয়াতে 7 নম্বৰ বাছৰ কাৰণে On Dr. Nanjapa Road for 1 kilometer. মই আৰু তাতে ৱেইট কৰি আছিলোঁ জীৱনত মই প্ৰথমবাৰ অয়ৰ পৰা ৰুম বুক কৰিছিলোঁ কাৰণ সস্তাত দেখি তাৰপিছত যেতিয়াই মই যিখন হোটেল আছিল তাত গ'লোঁ আৰু মেনেজাৰে ক'লে যে নাই আপোনাক ৰুম দিব নোৱাৰোঁ কাৰণ আপুনি বহুত ল' বাজেটত বুক কৰিছিলে মই বুক কৰিছিলোঁ কাৰণ 385 ৰুপিজ চামথিং আছিলে তো গৈ পোৱাৰ পাছত সিহঁতে মোক ৰুম নিদিয়ে অলপ কাজিয়াৰ নিচিনা হৈ গ'ল মই বহুত ক'লোঁ যে প্লিজ ৰুম দি দিয়ক মোক মই অলপ এক্সট্ৰা পে' কৰি দিম তথাপিও ৰুম নিদিলে সিহঁতে ক'লে যে 700 আৰু 800 আছে যদি ৰুম লাগে লৈ লওঁ 700টো নন এ চি আৰু 800টো এ চি বাট মই অলৰেডি পে' কৰি দিছিলোঁ অয়ক তাৰপিছত অয়ৰ লগত কথা পাতিলোঁ তো অয়ই ক'লে যে কালি ৰিফাণ্ড কৰি দিম বুলি তাৰপাছত কি কৰিম আৰু মই 700ত থাকিব নোৱাৰোঁ সেইটোৰ কাৰণে লগে লগে ইনষ্টেণ্টলি মই হোষ্টেল এখন বুক কৰিলোঁ আৰু হোষ্টেলখনৰ কাৰণে মই এতিয়া পে' কৰিছোঁ 500 ৰুপিজ কি কৰোঁ বহুত বেয়া এক্সপিৰিয়েঞ্চ আছিলে মোৰ অয়ৰ লগত লাইক মই কইম্বাটুৰ আহি পাইছিলোঁ হেৰি 4টা বজাত আৰু লগে লগে গুচি গ'লোঁ মই অয়ত তাৰপিছত 3 ঘণ্টা মই অয়ত তাতে আছিলোঁ ৰুমতে আছিলোঁ ৰুমত মানে অয়ৰ লগত চ' কইম্বাটুৰ আহি পাইছিলোঁ মই 4টা বজাত আৰু লগে লগে মই গুচি গৈছিলোঁ হোটেল বিচাৰি এই তাতে কিবা কিবি লাগোঁতে কিমান 650 হৈ গ'ল তাৰপিছত ভাবিলোঁ যে নাই মই নাথাকোঁ লগে লগে গুচি যাওঁ তো এতিয়া হৈছে 7:20 7:20 হৈছে এতিয়া তো অলমষ্ট 3 আৱাৰ্ছ মোৰ এনেই ৱেষ্ট হৈ গ'ল তো মই ভাবিছিলোঁ যে ৰুমত যাম ৰেষ্ট কৰিম সদগুৰু ঈশা ফাউণ্ডেশ্যনৰ পৰা ফুৰি আহিম বাট একোৱে নহ'ল গোটেই ট'টেলি টাইম ৱেষ্ট হ'ল আজি জাষ্ট বিকজ অয়ৰ বাট একো নাই ভাল বেয়া এক্সপিৰিয়েঞ্চ হৈ থাকে ট্ৰেভেলিঙত বাট এতিয়া এটা ৰুম লৈ লৈছোঁ ৰুম আচলতে হোষ্টেল হয় এইখন ইয়াৰ কাৰণে পে' কৰিছোঁ 500 ৰুপিজ পোৱা নাই তো হোষ্টেলখন অলপ দেখুৱাই আছোঁ ধুনীয়া হৈ গৈছে হোষ্টেলখন ইয়াত অলৰেডি কোনোবা গেষ্ট আছে চাগে ইফালে ৰেষ্ট ৰুম আৰু মোৰ লগতো এজন আছে আৰু এতিয়া ডিনাৰ কৰিব ওলাই যাওঁ এই হোষ্টেলতে এজন কো ট্ৰেভেলাৰ লগ পালোঁ যিয়ে মোক ডিনাৰৰ কাৰণে লগ ধৰিছে আৰু এতিয়া মই ডিনাৰ কৰি আহোঁ কাৰণ বহুত বেছি ভোক লাগিছে চ' আজি মোৰ ট্ৰিপটো বহুত ধুনীয়া আছিল আচলতে মই উটিৰ পৰা কুনুৰলৈকে আহিলোঁ টয় ট্ৰেইনৰ জাৰ্ণি কৰি আৰু জাৰ্ণিটো বহুতেই বেছি ধুনীয়া আছিলে বাট কইম্বাটুৰত আহি মোৰ জাৰ্ণিটো অলপ বেয়া হৈ গ'ল জাষ্ট বিকজ অয়ৰ কাৰণে বাট এটা শিক্ষা পালোঁ যে অয়ৰ পৰা মই কেতিয়াও হোটেল ৰুমছ বুক নকৰোঁ বহুত বেয়া ছাৰ্ভিচ পাই একো নাই ভাল বেয়া এক্সপিৰিয়েঞ্চটো থাকেই আৰু কালি মোৰ ট্ৰিপ হৈছে কইম্বাটুৰৰ ঈশা ফাউণ্ডেশ্যন আৰু কইম্বাটুৰৰ পৰা চাগে কালি যদি সময় হয় তেনেহ'লে এৰ্নাকুলামলৈকে মই যাবলৈ চেষ্টা কৰিম চ' লেটছ চি কেনেকুৱা কি হয় আৰু থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'